beginning the last part of the chapter. But in the hearts of all who lived in that solitary house in the middle of the valley, there was a single hope, help from God. Here the word solitary means alone. তাৰমানে সেই অকলশৰীয়া ঘৰটোত, বিকজ লেঞ্চৰ ঘৰটো গোটেই ভেলিতে ইট ৱাজ দ্য ছিংগল হাউচ। চ' সেই অকলশৰীয়া ঘৰটোৰ ভিতৰত যোনবোৰ মানুহ আছিলে, ডেট মিনছ দ্য ফেমিলি মেম্বাৰ্ছ অফ লেঞ্চো ইনক্লুডিং লেঞ্চো, তেওঁলোকৰ এতিয়া মানে আশা এটাই আছিল, দেৰ ৱাজ অনলি ছিংগল হোপ, দেট ৱাজ হেল্প ফ্ৰম গড। মানে ভগৱানে যদি সহায় কৰে মানে তেতিয়াহে কিবা এটা হেল্প হ'ব, নহ'লে আৰু কোনেও মানে সিহঁতক হেল্প কৰিব নোৱাৰে বুলি কৈছে। অ'কে, বাট ইন দ্য হাৰ্টছ অফ অল হু লিভড ইন দ্য চল্ড, মানে যোনবিলাক মানুহে আছিল, আই অলৰেডি ট'ল্ড ডেট ইনক্লুডিং লেঞ্চো উইথ ইজ ফেমিলি মেম্বাৰ্ছ। এতিয়া কি কৈছে, ডোণ্ট বি ছ' আপছেট ইভেন though this seems like a total loss, remember no one dies of hunger. এইটো কোনে কৈছে? এইটো কৈছে যে লেঞ্চো মানে কৈ আছে যে ডোণ্ট বি ছ' আপছেট, ইমান দুখ কৰিব লগা কথা হোৱা নাই, বা তেখেতে মানে নিজৰ মনকে সান্তনা দিবলৈ চেষ্টা কৰি আছে এলং উইথ হিজ ফেমিলি মেম্বাৰ্ছ, যে মানে ইমান দুখ কৰিব লগা কথা হোৱা নাই, কোনেও মানে ভোকত নমৰে বুলি কৈছে। ডেটছ হোৱাট দে চে, ন' ওৱান ডাইজ অফ হাংগাৰ, মানে সেয়ে মানুহে কয় যে কোনেও যেন ভোকত নমৰে। এতিয়া যিকোনো মানুহ ভোকততো নমৰে, যিকোনো মানে যদি কিছুমানে কাম কৰি খাব পাৰে কাম কৰি খায়, যদি কিছুমানৰ মানে ফিজিকেল ডিচেবিলিটি আছে তেখেতে কিবা কিবি বেলেগ মিনছ অফ ইনকাম বা চ'ৰ্চ অফ ইনকামেৰে নিজৰ পেটটো পালি আছে। অল থ্ৰু দ্য নাইট লেঞ্চো থট অনলি অফ হিজ ওৱান হোপ। চ' গোটেই ৰাতি লেঞ্চো মানে খালি এটা মানে আশাৰে মনত আছিল যে হেল্প ফ্ৰম দ্য গড হুজ আইজ এজ হি হেড বিন ইনষ্ট্ৰাক্টেড চি এভৰিথিং ইভেন হোৱাট ইজ ডিপ ইন ওৱানছ কনচাইন্স। তাৰমানে আমাক যেনেকৈ সৰুৰ পৰা কৈ থাকে যে আমি যিকোনো কাম কৰোঁ মানুহে দেখক বা কিবা নকৰক, বাট ভগৱানে চাই থাকে। চ' দিছ ছেইম থিং ৱাজ এক্সপ্লেইন বা ৱাজ পুট ইনচাইড দ্য মাইণ্ড অফ লেঞ্চো, মানে সৰুৰ পৰাই হেজ বিন এইটো কোৱা যে হুজ আইজ এজ হি হেড বিন ইনষ্ট্ৰাক্টেড, মানে সৰুৰ পৰাই এইটোকে মানে শিকোৱা হৈছে যে ভগৱানৰ চকু চবকে চাই থাকে। চ' সেইকাৰণে দ্য লাষ্ট হোপ অফ লেঞ্চো ইজ হেল্প ফ্ৰম দ্য গড, আৰু লেঞ্চোৰ মতে ভগৱানে সকলোবোৰ দেখি থাকে, ত' সেইকাৰণে মানে ভগৱানৰ পৰা হেল্প খুজিব। ইভেন হোৱাট ইজ ইন ডিপ ইন ওৱানছ কনচাইন্স, মানে আমি মনৰ ভিতৰত কি ভাবোঁ সেইখিনিও ভগৱানে দেখা পায় বুলি এটা বিশ্বাস কৰে। চ' এইখিনিলৈকে ক্লিয়াৰ। লেঞ্চো ৱাজ এন অক্স অফ এ মেন, তাৰমানে ভেৰি পাৱাৰফুল। অক্স অফ এ মেন মানে বহুত শক্তিশালী মেন, আৰু যোনে মানে দিনে ৰাতি খেতিত কাম কৰি থকাত বহুত শক্তি আছে, হাল বোৱা বা কিবা কিবি কৰা। চ' দে ভেৰি পাৱাৰফুল। ৱৰ্কিং লাইক এন এনিমেল ইন দ্য ফিল্ডছ, মানে নিজৰ খেতিখনত বা নিজৰ ফিল্ডত, এতিয়া যে অসমীয়াৰ মানে একাষাৰ বাক্য আছে ন, গৰুক খাটা দি খাটে, ত' মানে ৱৰ্কছ লাইক এন এনিমেল, মানে জন্তুৰ দৰে কাম কৰে ফিল্ডত। বাট ষ্টিল হি নিউ হাউ টু ৰাইট, বাট ইমান মানে পঢ়া শুনা নাই, বাট যদিও মানে লিখিব পাৰে আৰু, যিহেতু সৰুৰ পৰা খেতি কামতে বিজি আছিলে বা ব্যস্ত হৈ আছিলে, বাট হি ষ্টিল নো হাউ টু ৰাইট। দ্য ফল'য়িং ছানডে, মানে দ্য নেক্সট ছানডে, ছাপ'জ ফ্ৰাইডে বা থাৰ্ছডে ঘটনাটো হ'ল, তাৰ যোনটো নেক্সট ফল'য়িং ছানডে মানে যোনটো নেক্সট ছানডে আৰু যোনটো প্ৰথম ছানডে, ঘটনা হোৱাৰ প্ৰথম ছানডেটোতে এট ডে ব্ৰেক মানে ইন দ্য মৰ্ণিং, ভেৰি আৰ্লি ইন দ্য মৰ্ণিং, হি বিগেন টু ৰাইট এ লেটাৰ হুইচ হি হিমছেল্ফ উড কেৰি টু দ্য টাউন এণ্ড প্লেচ ইট ইন দ্য মেইল। তাৰমানে এখন চিঠি লিখি সেই চিঠিখন নিজে যাই মেইলত থৈ দিছে। মানে লেঞ্চো আছিল ভেলিত আছিল, চ' ইট ৱাজ লাইক এ ভিলেজ এৰিয়া। চ' হি ৱেণ্ট এলোন টু দ্য টাউনলৈ গ'ল, মেইল মানে চিঠিখন লিখি, হি ৱেণ্ট টু দ্য টাউন এণ্ড দেন হি পুট দ্য লেটাৰ ইন দ্য মেইল বক্স। ইট ৱাজ নাথিং লেছ দেন এ লেটাৰ টু গড। হি জাষ্ট একো বেলেগ নাছিল, হি জাষ্ট ৰোট এ লেটাৰ টু গড, ভগৱানলৈ বুলি এখন চিঠি লিখিছিলে। গড হি ৰোট, এতিয়া প্ৰথম যোনখন লেটাৰ, মানে প্ৰথম বুলি কিয় কৈছোঁ, বিকজ আমি পিছত পঢ়িলে আমি আৰু গম পাম যে হি ৰোট 2 letters টু গড। অ'কে, দুখন লিখিছিল। তো প্ৰথমটো যি লেখা আছে, তোমাক মানে কেতিয়াবা প্ৰশ্ন সোধে এক্সামত, প্ৰি টেষ্ট বা কেতিয়াবা মানে ফাইনেলতো আহি যে কুৱেশ্যনটোৰ অলপমান বেলেগ ধৰণে আহে, বিকজ কুৱেশ্যন কেন বি লাইক কুৱেশ্যন ইজ মেড আপ কুৱেশ্যন ন, তো তোমাৰ টিচাৰ ৱাইজ বেলেগ হ'ব, বাট এনচাৰ উইল বি ছেম। যদি তোমাক আহে যে মানে কুৱেশ্যনটো এনেকুৱা ধৰণৰ আহে যে লেঞ্চো প্ৰথম চিঠিখনত কি লিখিছিলে, হোৱাট ডিড লেঞ্চো ৰোট ইন হিজ ফাৰ্ষ্ট বা ইন হিজ একদম ভেৰি ফাৰ্ষ্ট লেটাৰ টু গড। তো এইখিনি বস্তু, এইখিনি পেৰাগ্ৰাফটো আৰু তোমালোকে ভালকৈ পঢ়ি যাবা, চ' ডেট এইখিনিতে যিখিনি লেখা আছে এইখিনিতে লেখা আছে, ভালকৈ পঢ়িবা। এইটো এটা আছে, হোৱাট ডিড লেঞ্চো ৰোট ইন হিজ ফাৰ্ষ্ট
letter. So this is very very important question. So answer to কি হ'ব বা paragraph কি আছে God he wrote if you don't help me my family and I will go hungry this year. I need 100 pesos in order to sow my field again and to live until the crops comes because the hailstorm because the hailstorm এইখিনি মানে গোটেই কাহিনীখন ক'ল আৰু যে মানে শিল বৰষুণ আহিলে মোৰ খেতি পথাৰ ধ্বংস হ'ল এইবিলাক চব লিখি দিছে আমি ইমান দূৰ নেলিখিলেই হয় আমি জাষ্ট মেইন পইণ্টখিনি লিখিলেই হ'ল বিকজ দ্য হেলষ্টৰ্মৰ কাৰণে এইখিনিলৈকে লিখিলেই হ'ব তো কি লিখিছে গড মানে ভগৱানক লিখিছে তো হি ৰট গড ইফ ইউ ডোণ্ট হেল্প মি যদি আপুনি মোক সহায় নকৰে মাই ফেমিলি এণ্ড আই উইল গ' হাংৰি দিছ ইয়াৰ মোৰ ফেমিলিৰ লগতে ময়ো গোটেই বস্তুটো ভোকত যাম তাৰমানে আই নিড 100 pesos 100 peso মানে পেছো ইজ এ কাৰেঞ্চি ইন সেভাৰেল আমেৰিকান কাণ্ট্ৰিজ বাট আমি যদি ইণ্ডিয়ান কাৰেঞ্চি হিচাপে ভাবিব জাষ্ট থিংক অফ 100 rupees ঠিক আছে 100 peso আৰু মানে খুজিছে আৰু ঠিক আছে ভগৱানক 100 টকা খুজিছে কিয় খুজিছে ইন অৰ্ডাৰ টু চ' মাই ফিল্ড এগেইন মানে খেতিত আৰু মানে ফল দিবলৈ যদি ধানৰ গুটি মানে ন ধানৰ গুটি বাট ধান তাৰপিছত যদি কিবা বেলেগ খেতি কৰে সেইকাৰণে যোনটো মানে বস্তুখিনি লাগে যোনটো প্ৰাইমাৰী বস্তু যোনটো মানে খেতিৰ কাৰণে লাগে সেইখিনি বস্তু কিনিবৰ কাৰণে পইচা লাগে এণ্ড টু লিভ আনটিল দ্য ক্ৰপ কামছ আপ মানে যিমান দেৰি খেতিটো নহয় নহয় তাৰমানে ফল নহয় সেইখিনি সময়লৈকে সিহঁতৰ জীৱন যাপন কৰিবলৈ যিখিনি মানে খৰচা তো সেইখিনি কেলকুলেট কৰি তেখেতে কিমান খুজিছে 100 peso খুজিছে অ'কে আৰু তাৰপিছত লিখিও দিছে যে বিকজ দ্য হেলষ্টৰ্ম ডট মানে আণ্ডাৰষ্টেণ্ডেবল বিকজ আমি আগতে পঢ়ি আহিছোঁ যে হেলষ্টৰ্মে খেতিখন কি কৰিছে নেক্সট হি ৰোড টু গড অন দ্য এনভেলপৰ ওপৰত টু গড বুলি লিখি দিছে পুট দ্য লেটাৰ ইনচাইড এণ্ড ষ্টিল ট্ৰাবল্ড ৱেন ডাউন টু টাউন মানে তথাপিও মানে নিজে গৈ টাউনলৈ মেইল বস্তু থৈ দিল এট দ্য পোষ্ট অফিচ হি প্লেচড এ ষ্টাম্প অন দ্য লেটাৰ এণ্ড ড্ৰপড ইনটু দ্য মেইল বক্স ঠিক আছে পোষ্ট অফিচৰ পৰা এখন ষ্টাম্প ল'ল আৰু তাতে পেষ্ট কৰি লিউটি মেইল বক্সত থৈ দিছে One of the employees, who was a postman and also helped at the post office, went to his boss laughing heartily and showed him the letter to God. তাৰপিছত যোনজন পোষ্টমেন আছিলে পোষ্টমেন ৱাজ অলছ' এন এমপ্লয় এট দ্য পোষ্ট অফিচ ঠিক আছে তেখেতে তেতিয়া চিঠিখন দেখিল পোষ্টমেনৰ কাম কি পোষ্টমেনৰ কাম হ'ল যে কাৰ কি চিঠি আহিছে এইবিলাক চাই যোনটো এড্ৰেছ দেখা থাকে সেই এড্ৰেছটো মানে বস্তুবিলাক দিয়া বা চিঠিবিলাক দিয়া আৰু যেতিয়া তেখেতে দেখিল চিঠিত কি এড্ৰেছ লেখা আছে টু গড চ' সেই টু গড বুলি লেখা চিঠিখন দেখি মানে what he did he went to his boss তেখেতৰ যোনজন বছ আছিল বছ was like the postmaster right post officer যোনজন বছ হ'ব মানে যোনজন মানে মেইন সিজন হ'ব postmaster so postmaster ওচৰলৈ গ'ল and went laughing heartily মানে পুৰা খিলখিলাই হাঁহি মানে গৈছে and showed him the letter to God আৰু সেইখন চিঠিখন দেখাইছে যে চাওক কোনোবাই to God বুলি এনেকৈ চিঠিখন দিছে Never in his career as a postman had he known that address মানে postman হিচাপে যিমান বছৰ চাকৰি কৰিল তো সেই কেৰিয়াৰটো তেখেতে ভগৱানৰ এড্ৰেছ নাজানে বুলি কৈছে কোনেও নাজানে ভগৱানৰ এড্ৰেছ ৰাইট দ্য postmaster a fat amiable so এতিয়া postmasterৰ ইনষ্ট্ৰাকশ্যনটো দিছে এইটো সুধে what kind of বা what appearance postmaster এইটো সুধি দিয়ে এইখিনিও ভালকৈ পঢ়ি যাব তো postmasterটো কি আছিলে a fat amiable মিনিংটো হ'ল ফ্ৰেণ্ডলি এণ্ড প্লিজেণ্ট বহুত মানে ভাল ফ্ৰেণ্ডলি ৰুড নহয় মানুহজন বহুত ফ্ৰেণ্ডলি মানুহজন কি কৈছিল অলছ' ব্ৰক আউট লাফিং তাৰমানে তেখেতেও ব্ৰক আউট মানে ষ্টাৰ্টেড মানে তেখেতেও বহুত হাঁহিব আৰম্ভ কৰিলে বিকজ মানে ভগৱানলৈ চিঠিখন দেখি চবৰে হাঁহি উঠিব বাট অলমষ্ট ইমিডিয়েটলি হি টাৰ্ণ ছিৰিয়াছ এণ্ড টেপিং দ্য লেটাৰ অন হিজ ডেস্ক কমেণ্টেড মানে ইমিডিয়েটলি বহুত ছিৰিয়াছ এটা মানে ঢঙত আহি পেলাই টেপ কৰিল টেপ মিনছ টেপিং দ্য লেটাৰ অন দ্য ডেস্ক হি কমেণ্টেড হোৱাট ফেট মানে কি বিশ্বাস আছে আই উইচ I had the fate of the man who wrote this letter মানে তেখেতে ভাবিলে যে ভগৱানৰ ওপৰত ইমান বিশ্বাস কৰিছে আৰু নয়িং that ভগৱান ইজ এ লাইক নন এক্সিষ্টেবল থিং হয় নাই ভগৱানক আমি কেতিয়াও দেখা নাই বা তেখেতৰ ঘৰ ক'ত এড্ৰেছ কেমেন চবে নাজানো তো এইবোৰ কথা জানি শুনিও তাৰমানে এজন মানুহে ইমান এজন মানে বিশ্বাসত ভগৱানলৈ চিঠিখন লিখিছে চ' পোষ্টমাষ্টাৰে কি কৈছে যে I wish I had the fate of the man who wrote this letter তাৰমানে ইমান বিশ্বাসেৰে লিখিছে আৰু সেইটো কথা কৈছে ষ্টাৰ্টিং আপ এ কৰস্পণ্ডেঞ্চ উইথ গড মানে ভগৱানৰ লগত কথা পাতিব বিচাৰিছে কৰস্পণ্ডেঞ্চ মানে কমিউনিকেটিং উইথ লেটাৰ্ছ হয় নাই যে আমি চিঠি লিখি দি যদি কাৰোবাৰ লগত যদি কমিউনিকেশ্যন ষ্টাৰ্ট কৰোঁ ডেট ইজ নন এজ কৰস্পণ্ডেণ্ট তাৰমানে ইমানেই বিশ্বাস যে চিঠিৰ জৰিয়তে বা চিঠিৰ দ্বাৰা কমিউনিকেশ্যন ষ্টাৰ্ট কৰিব বিচাৰিছে ভগৱানৰ লগত এইখিনি ক্লিয়াৰ চ' ইন অৰ্ডাৰ নট টু চেক মানে হিলাই দিয়া যদি চাপ'জ তেখেতে ইমান বিশ্বাসত এখন চিঠি দিছে তাৰ যদি আকৌ ৰিপ্লাই নাই কিবা নাই তো কি ভাবোঁ যে ভগৱানে নাই তো সেইটো মানে বিশ্বাসটো ভাঙি যেন নাযায় তো সেইটো কাৰণে কি কৰিছে
write his faith in God. The postmaster came up with an idea, answered the letter. তেখেতে কি কৰিলে যে ভগৱানৰ প্ৰতি যিখিনি আছে বিশ্বাস সেইখিনি যেন ভাঙি নাযায়, সেইবাবে তেখেতে কৈছে যে we have to answer this letter. তেখেতে ভাবিছে যে আমি চিঠিখনত কি আছে কি নাই চাই উঠি এনচাৰটো দি দিম। এইখিনি পইণ্টলৈকে he have not opened the letter, okay? But when he opened it, যেতিয়া মানে খুলি চালে, he was evident মানে clear, okay, that to answer it he needed something more than a goodwill ink and paper. মানে ভগৱানক চিঠি লিখিছে, ভাবছে যে কিবা কিবি প্ৰব্লেম হৈছে কাৰণে সেইখিনিকে লিখি দিছে, বাট তেতিয়া পঢ়ি যেতিয়া গম পালে যে মানে ভাল কথা, মানে ভাল সান্তনা দিয়া বাক্য, তাৰপিছত পেপাৰ আৰু ইংকৰ বাহিৰেও কিবা লাগিব, বিকজ লেঞ্চো হেড আস্কড ফৰ 100 pesos, ৰাইট? 100 পেছো খুজিছিলে ভগৱানৰ পৰা। চ' সেইখিনিতো পইচা, সেইখিনিতো আস্তে মানুহ যোগাৰ কৰিব লাগিব। তো সেই মানে বিশ্বাস বা কিবা পেপাৰ আৰু পেনৰ বাহিৰেও মানে কি লাগিব, পইচা লাগিব। বাট হি ষ্টাক টু হিজ ৰিজলিউশ্যন মানে এটা যোনটো আমি কওঁ এটা ডিচিজন লৈছোঁ, আৰু ডিচিজন লৈ সেইটো মানে পূৰা ষ্টাক হৈ আছোঁ, আৰু সেইখিনি কয় ৰিজলিউশ্যন। হি asked for money from his employees. সি কি ক'ল যে মানে যিহেতু ভাবিছে যে মইতো এইখন চিঠিত ৰিপ্লাই দিম, চ' 100 peso is a very big amount at that time বা for this person. চ' কি কৰিছে, he asked money from his employees. যিমান পোষ্ট অফিচত যিমান এমপ্লয় আছে তেখেতৰ পৰা পইচা খুজিছে। he himself gave a part of his salary. তেখেতে নিজৰ চেলাৰীৰ পৰা এটা পাৰ্ট বুলি, নট এক্সেক্টলি দ্য চেলাৰী বা হাফ পাৰ্ট এনেকৈ আমাক মেনশ্যন কৰা জাষ্ট দিয়া আছে যে এজ এটা পাৰ্ট অফ হিজ চেলাৰী, মানে চেলাৰীৰ পৰা এটা অংশ দিয়া বুলি কৈছে। এণ্ড ছেভাৰেল ফ্ৰেণ্ডছ অফ হিজ ৱেৰ অব্লিক টু গিভ ছামথিং ফৰ এন এক্ট অফ চেৰিটি। আৰু যিমান ফ্ৰেণ্ডছ আছিল, পোষ্ট মাষ্টাৰজনৰ যিমান ফ্ৰেণ্ডছ আছিল, তেখেতক এক্ট অফ চেৰিটি হিচাপে, এইটো সোধে যে এক্ট অফ চেৰিটি হিচাপেহে পইচাবোৰ কালেক্ট কৰা হৈছিলে। It was impossible for him to gather together the 100 pesos. So he was able to send the farmer only a little more than half. মানে আধাতকৈ অলপ বেছি দিব পাৰিছে। চ' এই একজেক্ট এমাউণ্টটো যে আধাতকৈ কিমান বেছি যিটো আমি পিছলৈ গম পাম, বাট কিমান হৈছে 100 peso গোটেই যোগাৰ নহ'ল, আধাতকৈ অলপমান বেছি হৈছে। He put the money in envelope addressed to Lencho and with it a letter containing only a single word, a signature God. তাৰমানে পইচাখিনি দিয়াৰ লগতে তাতে এখন জাষ্ট এটা ছিংগল এটা ৱৰ্ড লেখা আছে, দ্যাট ইজ গড। তাতে মানে তেখেতে বিশ্বাস কৰে যে ভগৱানে দিছে, জাষ্ট ছিগনেচাৰ হি হেভ গিভেন দিছ, অ'কে। আই হোপ মই আপোনালোকক যিখিনি পঢ়ালোঁ বা যিখিনি নলেজ দিলোঁ এইটো চেপ্টাৰৰ ষ্টাৰ্টিঙৰ পৰা এইখিনিলৈকে আপোনাৰ ক্লিয়াৰ হৈছে। ইফ এনি ডাউট ইউ কেন জাষ্ট কমেণ্ট বিল' এণ্ড আস্ক মি, অ'কে। চ' আজি মই এইটো চেপ্টাৰটোত লাষ্ট এইখিনি পাৰ্টখিনি শেষ কৰি দিওঁ। মুভিং অন টু দ্য নেক্সট পেৰা। দ্য ফল'য়িং ছানডে, তাৰমানে নেক্সট যোনটো ছানডে he got the letter, Lencho got the letter, and then the next Sunday he came to the office, okay. Lencho came a bit earlier than usual to ask if there was a letter for him. তো মানে পুৱা আহিলে যে মোৰ কাৰণে কিবা চিঠি আছে নেকি বুলি সুধিব, পুৱা আহি গ'ল। It was the postman himself who handed the letter to him. Postman নিজে তেখেতক চিঠিখন দিল। While the postmaster, experiencing the contentment of a man who has performed a good deed, looked on from his office. তাৰমানে পোষ্ট মেনজনে যেতিয়া লেঞ্চক চিঠিখন দিল, এইবোৰ চব কোনে দেখি আছে, পোষ্ট মাষ্টাৰজনে দেখি আছে ফ্ৰম হিজ অফিচ। আৰু তেখেতে কি কৈছে, এক্সপিৰিয়েঞ্চিং দ্য কণ্টেণ্টমেণ্টৰ মিনিংটো দিয়া আছে ছাইডত, ছেটিছফেকশ্যন। তাৰমানে তেখেতে ভাবছে যে মই ইমান এটা ভাল কাম কৰিছোঁ, চ' দে হেজ চাম চেল্ফ ছেটিছফেকশ্যন ন। যদি তুমি কিবা এটা ভাল কাম কৰা, তোমাৰ কি হয়, চেল্ফ ছেটিছফেকশ্যন হয়। ছেটিছফেকশ্যন এনে এছামিজ মিনিং হ'ব তোমাৰ এটা ভাল লগা, মানে এটা মনৰ ভিতৰৰ পৰা কিবা এটা ভাল লগা, যে মই এটা ভাল কাম কৰিছোঁ, মোৰ ভাল লাগিছে। কিন্তু তুমি যদি কেতিয়াবা কাৰোবাক হেল্প কৰিছা উইদাউট এনি স্বাৰ্থ, যদি তুমি স্বাৰ্থহীনভাৱে মানুহক হেল্প কৰিছা, তোমাৰ ফ্ৰেণ্ড হওক বা কোনোবা বেলেগ মানুহ হওক, তো তোমাৰ এটা ভিতৰৰ পৰা তোমাৰ এটা কি আহে, আনন্দ টাইপৰ ফিলিং আহে ন, ভাল লগা এটা ফিলিং আহে। চ' ডেট ইজ ছেটিছফেকশ্যন অৰ কণ্টেণ্টমেণ্ট, অ'কে। চ' ছেইম ৱে পোষ্ট মাষ্টাৰজনৰো বহুত ভাল লাগিছে, বিকজ তেখেতে চেল্ফলেছলি হয় না, মানে একো কিবা নকৰাকৈ, একো মানে ইন ৰিটাৰ্ণ একো মানে লাভ নকৰে বা ভাবা নাই যে মই কিবা পিছত আৰু মোৰ কিবা ফাইদা হ'ব, তো ফাইদা একো নাচাই পিনে তেখেতে হেল্প কৰিছিলে। চ' হি ৱাজ ভেৰি হেপী। লেঞ্চো শ্ব'ড নট দ্য স্লাইটেষ্ট ছাৰপ্ৰাইজ অন ৰিচিভিং বা অন চিং দ্য মানি। তেখেতে মানে লেঞ্চো যেতিয়া দেখি পাল যে পইচা আছে, মানে একো হেপী হোৱা নাই আৰু, নট মানে পূৰা একদম হি ৱাজ লাইক ভেৰি নৰ্মেল। Such was his confidence. সেইটো তেখেতৰ কনফিডেঞ্চ আছিল, লেঞ্চো had this confidence. But he became angry when he counted the money. But যেতিয়া লেঞ্চো পইচাটো কাউণ্ট কৰিল, then he got angry. God could not
have made a mistake, nor could he have denied Lencho what he had requested. Denied মানে refuse. Deny কৰা মানে কিবা এটা কাম যদি তুমি কৰা যে মই নোৱাৰো means in a way, in a simple way তুমি যদি কামটো মানে না কৰি দিয়া, that is denied. So এতিয়া পইচাটো কাউণ্ট কৰিল, তেতিয়া কি ক'ল যে he got angry. Why he got angry? Because he believed that ভগৱানে ভুল নকৰে, ঠিক আছে, ভগৱানে ভুল নকৰে, ফাৰ্ষ্ট পইণ্ট. ছেকেণ্ড পইণ্ট যে হ'ল যে ভগৱানে লেঞ্চই যি ৰিকুৱেষ্ট কৰিছোঁ সেইটো যেন ভগৱানে না নকৰে, ডেট ৱাজ হিজ ছেকেণ্ড মানে পইণ্ট আৰু of getting angry. Immediately Lencho went up to the window to ask for paper and ink. Next এখন মানে উইণ্ডো থাকে, যদি তুমি পোষ্ট অফিচত যাই পাইছা, তুমি তাতে পেন আৰু ink here, ink means pen and paper, তুমি মানে ল'ব পাৰিবা, you can ask from them. So তেখেতে গ'ল, on the public writing table he started to write with much wrinkling of his brow. তাৰমানে বহুত চিন্তাধাৰা কৰিলে আমাৰ কপালত কিছুমান লাইন আহে ন, তো সেই মানে পূৰা মানে ষ্ট্ৰেছত লিখি আছে, পূৰা ধামাধুম লিখি আছে, পূৰা ষ্ট্ৰেছত লিখি আছে, that is meaning wrinkling of his brow, ঠিক আছে. Caused by the effect he had to make his to express his ideas, মানে নিজৰ চিন্তাধাৰাবোৰ মানে লিখি আছে, তো মানে এক্সপ্ৰেছ কৰিবলৈ he had made that expressions. When he finished, he went to the window to buy a stamp which he licked and then affixed it to the envelope with a blow of his fist. মানে উইণ্ডোত আহি এটা ষ্টাম্পটো এনেকৈ লিক্ট মানে কি চেলেকি দিয়া, সি লিক্ট, অ'কে, লিক্ট মানে চেলেকি দিছে, এণ্ড এফেক্টছটা মানে ফিক্স কৰিছে ষ্টাম্পটো এনভেলপত উইথ দ্য ব্ল' অফ হিজ ফিষ্ট, মানে এনেকৈ থামকৈ মাৰটোকে আমি কি বুলি কওঁ, ব্ল' অফ দ্য অফ হিজ ফিষ্ট বুলি কওঁ. ফিষ্ট মিনছ এনেকৈ যোনটো আমি হাতৰ মুঠি বান্ধো, দিছ ইজ নন এজ ফিষ্ট. So the moment the letter fell into the mailbox, the postmaster went to open it. তেতিয়া মানে তেখেতে ছেকেণ্ড চিঠিখন দিয়াৰ লগে লগে সেইটো মানে লেঞ্চো গ'ল, এণ্ড দেন লগালগ কোনে অ'পেন কৰিল, পোষ্টমাষ্টাৰে অ'পেন কৰিল. ভাবিছে যে তেখেতে চাগে থেংক ইউ কৈছে, মানে পূৰা মানে ভাল লাগি আছে মনটো কাৰণে, পূৰা ধামাধুমি গেল আৰু চিঠিখন অ'পেন কৰিল. ইট ছেইড, মানে কি লেখা আছে এতিয়া চিঠিখনটো মোক দিয়া আছে, চ' দিছ ইজ অলছ' ইম্পৰ্টেণ্ট. এইটোতো মোক সুধিব পাৰে যে ছেকেণ্ড মানে যোনখন চিঠি লিখিছে লেঞ্চো টু গড, তাতে কি লেখা আছিল, তো কি লেখা আছিল, গড অফ দ্য মানি ডেট আই আস্কড ফৰ অনলি 70 pesos ৰিচ মি. তাৰমানে ভগৱান, মই যিখিনি আপোনাক পইচা খুজিছিলোঁ ডেট ৱাজ 100 pesos, তাৰমানে 100 টকা, ঠিক আছে. that I asked for, only 70 pesos, মানে মই 70 পেছোহে পাইছোঁ, only 70 rupees, in a sense 70 rupees মই পাইছোঁ. send me the rest, মোক বাকীখিনি মোক দিয়ক, সেনেকৈ কৈছে, মানে the rest 30 pesos তেখেতক লাগে বুলি কৈছে. since I need it very much, মোক বহুত মানে ইমাৰ্জেঞ্চি আছে, মোক বাকী পইচাখিনি দিয়ক, but don't send it to me through the mail because the post office employees are a bunch of cooks. এনেকৈ বুলি কৈ লেঞ্চো বুলি চিগনেচাৰ কৰি থৈ দিল. এতিয়া কি যে চেণ্ড মি দ্য ৰেষ্ট, আই নিড ইট ভেৰি মাছ, সেইখিনিটো পঢ়িলোঁ, বাট ডোণ্ট চেণ্ড ইট টু মি থ্ৰু দ্য মেইল, মানে মোক চিঠিৰ দ্বাৰা পইচাবোৰ চেণ্ড নকৰিব বুলি কৈছে, যে মোক চিঠিৰ দ্বাৰা পইচাবোৰ আপুনি চেণ্ড নকৰিব. কিয় নকৰিব? বিকজ দ্য পোষ্ট অফিচ এমপ্লয়িজ, মানে পোষ্ট অফিচত যিখিনি মানুহ আছে, আৰু বাঞ্চ অফ কুকছ বুলি কৈছে. বাঞ্চ অফ কুকছ মানে ঘোষখোৰ, যোনে ঘোষ খায় বা পইচা দেখি মানে পইচাখিনি মানে লোৱা বুলি ভাবিছে. মানে লেঞ্চৰ মতে সেই ভগৱানে 100 পেছোহে ঠিকেই দিছিলে, বাট বাকী 30 পেছোখিনি কোনে খাল, পোষ্ট অফিচৰ যোনবিলাক এমপ্লয় আছে তেখেতে খাল বুলি তেখেতে মনৰ ধাৰণা মতে হি ৰোড দিছ লেটাৰ, ঠিক আছে. আমি এইখিনিতে চেপ্টাৰটো চেছ আমাৰ. আই হোপ ইউ উইল আণ্ডাৰষ্টেণ্ড. যদি কিবা ডাউট থাকে মোক প্লিজ কমেণ্ট ছেকশ্যনত জনাব. নেক্সট মই এটা বেলেগ চেপ্টাৰ ষ্টাৰ্ট কৰিম, আৰু আপোনাক কি চেপ্টাৰ লাগে, কোনটো ক্লাছৰ লাগে, আপুনি মোক কমেণ্ট ছেকশ্যনত জনাব পাৰে. অ'কে, থেংক ইউ, থেংকছ ফৰ ৱাচিং. লাইক কৰিব, শ্বেয়াৰ কৰিব, ভিডিঅ'টো ছাবস্ক্ৰাইব, চেনেলটো ছাবস্ক্ৰাইব কৰিব. থেংক ইউ.